আজি বনাম আমৰ আচাৰ মানে এই আচাৰটোৰ নাম আপোনালোকে যতপত আচাৰ থ'ব পাৰে কাৰণ মানে অলপমান যতপত কৰিব লাগে সেইকাৰণে কৈছোঁ কেইটামান কাঁচা আম লৈছোঁ এতিয়া বাৰু পকপা হৈছে কিন্তু একেটা কাঁচা আৰু ইমান টেঙা ভগৱান সেইকাৰণে আচাৰটো বনাম মই বাকলখিনি চেনি লৈছোঁ যিহেতু মানে বেলেগ ষ্টাইলত বনাম তো ভালকৈ এইখিনি কাটি লৈছোঁ পকা লগা আছিল অলপমান কাটি দিছোঁ হ'লেও আৰু তাৰপিছত ভালকৈ ধুইছোঁ আগতে ধোৱা নাছিলোঁ এতিয়া ভালকৈ ধুই চুই ল'লোঁ ধুই লৈ কিনে মই এইখিনি চেকিম মানে কি এই যি চেকনা চাটনি কৰা চেকনাত চেকিম আৰু চেকি কিনে তাৰপিছত গোটেই চেকা হোৱাৰ পিছত ইয়াতে নিমখ দি দিছোঁ মানে পানীখিনি ওলাই যাবৰ কাৰণে আৰু নিমখ দি মানে অলপ ভালকৈ সানি থৈ দিছোঁ দেখছেনে ইমান পানী ওলাই গ'ল তাৰপিছত এইখিনি মানে মই কি কৰিম এখন কাপোৰত মানে ভিজা কাপোৰখন ভিজাই লৈছোঁ তাতে মই মানে ৰসটো আতি দিম আতি দি কিনে আৰু মই 2 ঘণ্টামান এনেকৈ থৈ দিছোঁ মানে ৰসটো যাবৰ কাৰণে আৰু এতিয়া প্ৰায় ৰসটো গেছি গোটেই জনাই দিয়কচোন কাৰণ চেকি লৈছোঁ না এতিয়া মই ৰ'দত দিম এখানি ধুনীয়াকৈ এখন চাংলিত মেলি কিনে আৰু গধূলাকৈ ধুনীয়াকৈ শুকাই গৈছে যি ৰ'দ দিছি এফালে মই জ্বালা লৈছোঁ বেহাৰ লৈছোঁ আৰু মিঠি গুটি লৈছোঁ মোৰ ওচৰত চবটো নাছিলে সেইকাৰণে মই দিয়া নাই ইয়াতে ভিনেগাৰ আছে ৰেড চিলি আৰু জিৰা গুড়া আছিল এনে ভালকৈ ভাজি লৈছোঁ তাৰপিছত এবাৰকৈ তেল গৰম কৰি দিছোঁ দি কিনে ইয়াতে হালধি গুড়া অলপমান দিছোঁ তাৰপিছত আৰু যিখিনি মানে মই ভিনেগাৰৰ লগত মছলাখিনি আছিলে সেইখিনিও দিছোঁ তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ গোটেইখিনি মিক্স কৰি দিয়া আৰু যিখিনি মানে গুড়া মছলা ভাজি কিনে গুড়া কৰা মছলাখিনি আছিল সেইখিনিও মছলাখিনি মই ইয়াতে ধুনীয়াকৈ দি দিছোঁ আমৰ আচাৰ চবেই বনাব জানে দিয়কচোন হ'লেও মই সিদিনাখনে বনাইছিলোঁ বহুত ভাল হৈছিল সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক কাৰোবাৰ কামত আহিব পাৰে কিছুমানে নাজানেও দিয়কচোন যেনেকৈ মানে আমাৰ মায়ে আচাৰ বনাব নাজানে আমাৰ মায়ে যদি আচাৰ বনায় তো এইটো ভুকৰিবই তাৰমানে একদম কিন্তু মই আচাৰ বনাই নুভুকে আৰু ভালো লাগিছিল খাই তো সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিলোঁ যদি ভাল পায় লাইক কমেণ্ট এটা কৰি দিব আৰু যোনে মোৰ ফেচবুকত ফ'ল' কৰা নাই ফ'ল' কৰি দিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মই এনেকৈ ভিডিঅ' দিব চেষ্টা কৰিম বাৰু কিবা কিবি ৰেচিপি তো যদি ভাল পালে লাইক কৰি দিব বাই